নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি আপোনালোকক কিমান কম খৰচত এটা গাহৰি বা আপোনালোকে ঘৰত পোহা থলুৱা গাহৰি আৰু ক্ৰছবিট গাহৰি কিমান কম খৰচত পালন কৰিব পাৰি আজি আপোনালোকক অলপ দেখুৱাই দিওঁ বলক। তো বলক আজিৰ ভিডিঅ'টো আমি এনেকৈ আৰম্ভ কৰোঁ। আৰু প্ৰথমতে কৈ থওঁ, যদি আমাৰ চেনেলত আপোনালোক নতুন তেতিয়া চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি যাব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। চাওক, গাহৰিক আপোনালোকে থলুৱা গাহৰি যদি আপোনালোকে ঘৰত পুহিছে তেতিয়া আপোনালোকে এনেকৈ মানে কচু বা চাউলৰ মল এনেকুৱা ধৰণে আপোনালোকে একেবাৰে কম খৰচত আপোনালোকে গাহৰি পালন কৰিব পাৰে। যদি আপোনাৰ বাজেট একেবাৰে কম আছে আৰু আপোনাৰ ঘৰ যদি গাঁৱৰ এৰিয়াত হয় তেতিয়া আপোনালোকে একেবাৰে কম খৰচত এনেকৈ ধুনীয়াকৈ গাহৰি পালন কৰিব পাৰিব। থলুৱা গাহৰি যদি আপুনি প্ৰথমতে লওঁ বুলি ভাবে, ক্ৰছবিট হওক বা আমাৰ থলুৱা লোকেল গাহৰি হওক, তেতিয়া আপোনালোকৰ গাহৰিখিনি বহুত ধুনীয়া হ'ব। মই আপোনালোকক এই ভিডিঅ'টো এইটো কাৰণে দেখুৱাইছোঁ যে এই বাইদেউগৰাকী, যিগৰাকী বাইদেউ আপোনালোকে দেখিছে, এই বাইদেউগৰাকী যিখন ফাৰ্ম আছে সেই ফাৰ্মখনত আপোনালোকে বিশ্বাস নকৰিব যে বাইদেউগৰাকীয়ে যিখিনি দানা দিয়ে সেই দানাখিনিৰ প্ৰায় 90% আমাৰ যিবিলাক থলুৱা খাদ্য হয় সেই থলুৱা খাদ্য দিয়ে, আৰু অনলি 10%হে আপোনালোকৰ কমাৰ্চিয়েল ফিড দিয়ে, মানে ধৰি লওক গডৰেজৰ গোৱাৰ ফিড এনেকুৱা ধৰণৰ বস্তু দিয়ে। আৰু আপোনালোকক আৰু এটা কথা কৈ থওঁ যে থলুৱা খাদ্য খোৱালে গাহৰিক কি লাভ হয়। থলুৱা খাদ্য খোৱালে গাহৰিখিনি আৰু এটা লাভ হয় যে আপোনালোকে যি মিনাৰেল মিক্সাৰ দিব লাগে বা ভিটামিন দিব লাগে বা কেলছিয়াম দিব লাগে, সেইবিলাক বস্তু আমাৰ থলুৱা যিবিলাক বস্তু আছে, ধৰি লওক কচু, চাউলৰ মল, এনেকুৱা ধৰণৰ যিখিনি বস্তু সিজাই খোৱা হয়। কচুত প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে, আপোনালোকে জানে, আইৰণ থাকে জানে, আৰু গতিকেলৈ এইবিলাক খাদ্য ধৰি লওক আপোনালোকৰ যদি গাভিনী গাহৰি থাকে, গাভিনী গাহৰিৰ ক্ষেত্ৰতো বহুত ভাল হয়। আৰু প্ৰধান কথা হ'ল কি, গাহৰি খাদ্যৰ ভিতৰত আটাইতকৈ গাহৰিয়ে ভাল পোৱা খাদ্য হৈছে আমাৰ থলুৱা খাদ্যবিলাক। যদি আপোনালোকে কচু বনাই খুৱায়, সিজাই বনাই দিয়া দানাটোতকৈ আৰু বেলেগ দানা একো হ'ব নোৱাৰে। কাৰণ কিয়, আগৰ পৰা আপোনালোকে গাহৰি পোহা, আজিকালিতো কমাৰ্চিয়েল ফিড ওলাইছে, কিন্তু আগতে কি হৈছিলে, যেতিয়া আজিৰ পৰা 6-7 বছৰ আগত কমাৰ্চিয়েল ফিডটো ইমান নাছিলে, কিন্তু কম আছিলে। তেতিয়া কি হয়, মানুহে যেতিয়া থলুৱা গাহৰি পুহিছিলে, থলুৱা গাহৰিখিনিক আমাৰ থলুৱা খাদ্য যিবিলাক আছে, কচু, চাউলৰ মল বা তুঁহৰ গুড়ি বা চাউলৰ পলিচ, এইবিলাক খুৱাইতো গাহৰি ডাঙৰ কৰিছিলে, আপোনালোকে সকলোৱে গম পায়। আৰু গতিকে লৈ আমাৰ এতিয়া বৰ্তমান যিখিনি থলুৱা খাদ্য আছে সেই খাদ্যখিনি আপোনালোকে, এতিয়া ঠাণ্ডাৰ দিন আহি আছে, গতিকে লৈ ঠাণ্ডাৰ দিনখিনিত আপোনালোকে প্ৰচুৰ পৰিমাণে বন্ধাকবি বা এনেকুৱা ধৰণৰ কিছুমান বস্তু আপোনালোকে শাক পাচলি বহুত কম দামত বজাৰত পাই যাব। মাত্ৰ 3-4 টকা 5 টকা কেজিও হৈ যায় প্ৰতি কেজি পাচলিৰ দাম। বজাৰত গ'লে আপোনালোকে অলপ যদি বেয়া টাইপৰো লৈ আহে আপোনালোকে, সেইটোতো কোনো অসুবিধা নাই। গাহৰিক কিন্তু অলপ সিজাই খুৱাব লাগে, খুব ধুনীয়াকৈ চাফা কৰি ধুই গাহৰিখিনিক আপোনালোকে যদি বনাই খুৱায়, আপোনালোকৰ বাজেট বহুত কমি যাব। আৰু যিটো গাহৰিত আপোনালোকে 9,000-8,000 টকা দানা খুৱাব লাগে কমাৰ্চিয়েল ফিড, সেই গাহৰিটোত মাত্ৰ 3-4 হাজাৰ টকাত আপোনালোকে গ্ৰ' কৰিব পাৰিব। গতিকে লৈ আপোনালোকে থলুৱা খাদ্যত অলপ যদি গুৰুত্ব দিয়ে, আৰু মই এইটো কাৰণে ভিডিঅ'টো বনাইছোঁ যাতে আমাৰ গাহৰি পালকসকল যিসকলে সৰুকৈ ফাৰ্ম কৰিব বিচাৰে, যিসকলে সৰুকৈ ফাৰ্ম বা 2-3টা গাহৰি আৰম্ভ কৰিব বিচাৰে, যিসকলৰ বাজেট আটাইতকৈ কম, সেইসকলেও যাতে গাহৰি পালন কৰিব পাৰে। আমাৰ থলুৱা গাহৰিয়ে যদি ষ্টাৰ্ট কৰে, তেখেতলোকৰ হয়তো বহুতখিনি উপকৃত হ'ব। আৰু সেইবাবে মই এই ভিডিঅ'টো একচুৱেলি আপোনালোকক বনাই দিছোঁ। আৰু এই গাহৰিজনী, আপোনালোকে যিজনী গাহৰি দেখি আছে বৰ্তমান, এই গাহৰিজনী থলুৱা খাদ্য খায়, থলুৱা খাদ্যকে দিয়া হয় যিমান পাৰে। 90% মই কৈছোঁ যে 90% থলুৱা খাদ্য দিয়ে, আৰু এই থলুৱা খাদ্যখিনি খাই তাই এই বছৰ আপোনালোকক আগৰ এটা ভিডিঅ'ত মই দেখুৱাইছোঁ যে 9টা পোৱালি দিছে। গতিকে গাহৰিজনী বহুত সুস্থ সবল হৈ আছে, আৰু গাহৰিজনী বাকী প্ৰব্লেম একো নাই। মাত্ৰ আপোনালোকে এটা কথা মন দিব লাগিব, যদি থলুৱা খাদ্য খুৱাই আপোনালোকে প্ৰ'টিন অলপ সিহঁতক দিবলৈ চেষ্টা কৰিব লাগিব। অকণমান ভিটামিন 10 দিনৰ মূৰে 10 দিন ভিটামিন দিলে, 10 দিন কেলছিয়াম দিলে, এনেকুৱা ধৰণে আপোনালোকে ভিটামিন, মিনাৰেল মিক্সাৰ আৰু কেলছিয়াম এইবিলাক আপোনালোকে দিব পাৰে থলুৱা খাদ্য দিয়াৰ উপৰিও। তেতিয়া গাহৰিটো গ্ৰ'থটো আৰু অকণমান ধুনীয়া হয়। আৰু পৰাপক্ষত আপোনালোকে যদি থলুৱা খাদ্য খুৱাই আপোনালোকৰ গাহৰিক আপুনি পোহা গাহৰিকেইটা যদি ভালকৈ তুলিব বিচাৰিছে, তেতিয়া থলুৱা খাদ্য খোৱালেও কোনো অসুবিধা নহয়। ভিডিঅ'টো মই এইটো কাৰণে বনাইছোঁ যে আমাৰ যিসকল সৰু গাহৰি পালক আছে তেখেতলোকে ভাবি থাকে, যিসকলে গাহৰি পুহিম বুলি ভাবি আছে তেখেতলোকে ভাবি থাকে যে বহুতখিনি
টকা লাগিব যিহেতু খাদ্য কমাৰ্চিয়েল ফিডৰ দাম আছে গতিকে লৈ সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ যে তেখেতলোকো যাতে গাহৰি ধুনীয়াকৈ পালন কৰিব পাৰে। আৰু থলুৱা গাহৰি আমাৰ থলুৱা গাহৰিৰ ক্ষেত্ৰত বেমাৰ আজাৰ বহুত কম হয়, আপোনালোকক মই আগতে কৈছোঁৱেই। গতিকে আপোনালোকে যিসকলে এতিয়া ভাবি আছে যে থলুৱা গাহৰি পালন কৰিলে বহুত টকা লাগিব নেকি, সেইসকলৰ এইটো ভুল ধাৰণাটো মই আঁতৰাবলৈ আজিৰ ভিডিঅ'টো অকণমান বনাই দিলোঁ। গতিকে লৈ আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব, আৰু ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকে গাহৰি ফাৰ্ম এখন আৰম্ভ কৰক। সৰু সৰুকৈ আপুনি যদি ভাবি আছে আপুনি গাহৰি ফাৰ্ম আৰম্ভ কৰোঁ বুলি, আপোনালোকে সৰুকৈ ফাৰ্ম আৰম্ভ কৰক আৰু এনেকৈ ধুনীয়াকৈ থলুৱা খাদ্য খুৱাই গাহৰিটো ডাঙৰ কৰক। আৰু লগতে আপোনালোকে কমাৰ্চিয়েল ফিড দিব পাৰিলে, অলপ কমাৰ্চিয়েল ফিড দিব পাৰিলে কোনো কথা নাই। আপোনালোকে কিন্তু 70 to 80% আপোনালোকে যদি থলুৱা খাদ্য খুৱায় তেতিয়া কোনো অসুবিধা নহয়। আৰু তাৰ লগত আপোনালোকে কমাৰ্চিয়েল ফিডো ইউজ কৰিব পাৰে। আৰু এইখিনি আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, আৰু তেতিয়া লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। তো আজিলৈ আহোঁ, বাই।